বন্ধুসকল যদি আপোনাৰ মাটিৰ পত্তাটো এজমালি পত্তা হয় তেনেহ'লে এইটো ভিডিঅ' আপোনাৰ বাবে বহুত ইম্পৰ্টেণ্ট হ'ব মই আজি আপোনালোকক দেখুৱাম এজমালি পত্তা কাক কয় এজমালি পত্তা থকাসকলে কি কি অসুবিধাৰ সন্মুখীন হ'ব লাগে আৰু এজমালি পত্টা কেনেকৈ পৃথক পত্তা বনাই ল'ব পাৰিব আপোনাৰ ক'তো যাব নালাগে আপুনি ঘৰত বহি বহি অনলাইনযোগে পৃথক পত্ৰা বনাই ল'ব পাৰিব কেনেকৈ কৰিব ইয়াৰ ভুল প্ৰচেছ মই এইটো ভিডিঅ'ত দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক মই প্ৰথমতে দেখুৱাই লৈছোঁ জইন পট্টা লেণ্ড অৰ্থাৎ এজমালি পট্টা কাক কয় আৰু নন জইন পট্টা লেণ্ড অৰ্থাৎ পৃথক পত্টা কাক কয় এজমালি পট্টা মানে হ'ল যিটো পটাত বহুকেইজন পট্টাৰ নাম উল্লেখ থাকে আৰু এইটো পট্টাত সকলো পট্টাদাৰৰ সমান অধিকাৰ থাকে তাক কোৱা হয় এজমালি পট্টা উদাহৰণস্বৰূপ এইটো দেখিবলৈ পাইছে আপোনালোকৰ সন্মুখত এটা মাটিৰ পট্টা এই পট্টাটোত চাওক বহুকেইজন পট্টাদাৰৰ নাম উল্লেখ আছে যিকেইটা আপোনালোকে দেখিবলৈ পাইছে আৰু এইটো পট্টাত সকলোকেইজন পট্টাদাৰৰ সমান অধিকাৰ আছে কাৰোবাৰ মাটি কম হ'ব পাৰে কাৰোবাৰ মাটি বেছি হ'ব পাৰে কিন্তু পট্টাদাৰ হিচাপে সকলোৰে ইয়াত সমান অধিকাৰ ইয়াক কোৱা হয় এজমালী পট্টা আৰু নন জৈন পট্টা লেণ্ড অৰ্থাৎ পৃতক পত্টা যিটো পটাত অকল এজন পট্টাদাৰৰ নাম উল্লেখ থাকে তাক কোৱা হয় নন জইন পট্টালেণ্ড অৰ্থাৎ পিতক পত্টা এই পট্টাত অকল এজনৰহে অধিকাৰ থাকে বেলেগ কাৰোবাৰ অধিকাৰ নাথাকে উদাহৰণস্বৰূপ এইটো দেখিবলৈ পাইছে আপোনালোকৰ সন্মুখত এই পতাটোত চাক অকল এজন পট্টাদাৰৰ নামহে উল্লেখ আছে এইটো পটাত অকল এজনৰহে অধিকাৰ আছে বেলেগ কাৰোবাৰ অধিকাৰ নাই ইয়াক কোৱা হয় নন জইন পট্টালেণ্ড অৰ্থাৎ পিতক পট্টা এতিয়া বলক আমি জানো এজমালি পট্টা থকাসকলৰ কি কি অসুবিধাৰ সন্মুখীন হ'ব লাগে ইয়াত দেখিবলৈ পাইছে এটা মাটিৰ পট্টা ইয়াত যাক বহুকেইজন পট্টাৰ নাম উল্লেখ আছে এইটো পট্টাত যিমানখিনি মাটি আছে এই মাটিখিনিত সকলো পট্টাদাৰৰ সমান অধিকাৰ আছে কাৰোবাৰ মাটি কম হ'ব পাৰে কাৰোবাৰ মাটি বেছি হ'ব পাৰে কিন্তু সকলোৰে সমান অধিকাৰ আছে আৰু কাৰ কিমান মাটি আছে সেইখিনি এইটো নোটত কেতিয়াবা উল্লেখ থাকে কেতিয়াবা উল্লেখ নাথাকে যদি আপোনাৰ মাটিৰ পট্টাটো এনেকুৱা এজমালি পট্টা হয় আৰু আপোনাৰ মাটিখিনিৰে যদি কিবা কাম কৰিব বিচাৰে তেনেহ'লে সকলো পট্টাদৰৰ সন্মতি অবিহনে কোনো কাম কৰিব নোৱাৰিব যেনেকৈ যদি আপুনি লোন ল'ব বিচাৰে যদি আপোনাৰ এনেকুৱা এজমালি পট্টা থাকে তেনেহ'লে সকলো পট্টাদৰৰ সন্মতি অবিহনে আপুনি লোন ল'ব নোৱাৰিব এনেকুৱা বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা হয় আৰু কেতিয়াবা কাজিয়াও হ'ব পাৰে কাৰণ এনেকুৱা এজমালি পট্টাত কাৰ কিমান মাটি থাকে এইটো উল্লেখ নাথাকে কেতিয়াবা মাটি লৈ দুজন পট্টাদাৰৰ মাজত কাজিয়াও হৈ যাব পাৰে সেইকাৰণে যদি আপোনাৰ মাটিটো এনেকুৱা এজমালি পট্টা হয় জইন পট্টা লেণ্ড হয় তেনেহ'লে নন জইন পট্টা লেণ্ড বনাই ল'ব লাগে অৰ্থাৎ পৃথক পট্টা বনাই ল'ব লাগে মই আজি আপোনালোকক দেখুৱাম আপোনাৰ ক'তো যাব নালাগে আপুনি ঘৰত বহি বহি এজমালি পট্টাক নন জোন পট্টা লেন বনাই ল'ব পাৰিব পৃথক পত্টা বনাই ল'ব পাৰিব কেনেকৈ বনাব ইয়াৰ ফুল প্ৰচেছ মই এইটো ভিডিঅ'ত দেখুৱাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাওক ইয়াৰ বাবে গুগল ব্ৰাউজাৰ অ'পেন কৰিব আৰু চেৱা চেটো লিখি চাৰ্চ কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পে স্কুল খাব ইয়াত চাওক দিয়া হৈ আছে চেৱা চেটো গভাৰ্মেণ্ট অফ আছাম ইয়াত ক্লিক কৰি দিব তাৰপিছত তলত চাওক দিয়া হৈ আছে চিটিজেন চাৰ্ভিছ ইয়াত ক্লিক কৰি দিব তাৰপিছত অলপ তলফালে আহিব ইয়াত চাওক দিয়া হৈ আছে চাৰ্জ ইয়াত পাৰ্টিশ্যন লিখি চাৰ্জ কৰি দিব ইয়াত চাওক পাৰ্টিশ্যন তলত চাওক আহি গৈছে পাৰ্টিশ্যন অফ লেণ্ড তাৰপিছত ছাইডত চাওক দিয়া হৈ আছে প্ৰচেছ প্ৰচেডত ক্লিক কৰি দিব তাৰপিছত ইয়াত চাওক দিয়া হৈ আছে এপ্লাই এপ্লাইত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজটো খুৱাব ইয়াত চিটিজেন চিলেক্ট হৈ আছে এনেকৈ ৰাখি দিব তাৰপিছত তলত চাওক দিয়া হৈ আছে লগ ইন পব্লিক ৰেজিষ্ট্ৰেশ্যন ইয়াত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ খোল খাব এইটো পেজ লগ ইন কৰাৰ বাবে আপোনাৰ এটা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে মই ভিডিঅ' লাষ্টত দেখুৱাম মই প্ৰথমতে দেখুৱাই লৈছোঁ কেনেকৈ লগ ইন কৰি এপ্লাইটো কৰিব লাগে ইউজাৰ নেমটো ইয়াত বসুৱাই দিব আৰু পাছৱৰ্ডটো ইয়াত বসুৱাই দিব আৰু এইটো বক্সত টিকচিন লগাই দিব আৰু চিঙিনত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা এটা পব আহ আহিব ইয়াত চাওক দেউতা স্কিপ নাও ইয়াত ক্লিক কৰি এইটো স্কিপ কৰি দিব তাৰপিছত ইয়াদ চাক দেওয়া গীত স্টার্ট ইয়াত ক্লিক করে দিব তারপর অলপ তল ফেলে আসব এই বক্স টিকসিন লগাই দিব আধার নম্বর বহাই দিব আর ভেরিফাই আধারত ক্লিক করে দিব আপনার আধার কার্ডত যুক্ত মোবাইল নম্বর দেওয়া হয়ে আছে সেই মোবাইল একটা ওটিপি পি পাব ওটি ভেরিফিকেশন করে দিব আর যদি আধার কার্ড না থাকে বা আধার কার্ডত যদি মোবাইল নম্বর ভুল থাকে ওটিপি পি না যায় তেন হলে পান কার্ড ইউজ ইয়াৰ বাবে তলত চাক দেওয়া হৈ আছে আই ডো নট হ্যাভ আধার ইয়াত ক্লিক করে দিব ইয়াত চাওক এন্টার পান নম্বর ইয়াত পান নম্বৰটো বসবাই দিব ইয়াত ফার্স্ট নেম মিডল নেম যদি থাকে ইয়াত দিব তার লাস্ট নেম তারপি ভেরিফাই ইউ আর পান ইয়াত ক্লিক কৰি দিব কাৰ্ড সাকসেসফুলি ভেৰিফাইড ওকে কৰি দিব পিছত তলফালে এইকেইটা চব সব নো কৰি দিব পিছত নেক্সটত ক্লিক কৰি দিব আপোনাৰ সন্মুখত বাটৰা কৰাৰ ফৰ্মটো খোল খাব ইয়াত চাৰিটা ছেটআপ দিয়া হৈ আছে গোটে ফিল ফিল লাগিব লেণ্ড ডিটেইলছত প্ৰথমতে আছে চাওক চিলেক্ট ডিষ্ট্ৰিক্ট ইয়াত ক্লিক কৰি আপোনাৰ মাটিটো যোনটো ডিষ্ট্ৰিকত আছে সেই ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব তাৰপিছত চুইচ চাৰ্কুল ইয়াৰ পৰা চাৰকুলটো চিলেক্ট কৰি দিব তাৰপিছত চিলেক্ট ব্লেজ ইয়াৰ পৰা ব্লেজটো চিলেক্ট কৰি দিব তাৰপিছত চুইচ ডাগ ইয়াত ক্লিক কৰি দিব আপোনাৰ মাটিৰ ডাগ নম্বৰটো ইয়াত বহুৱাই দিব তাৰপিছত নেক্সটত ক্লিক কৰি দিব তাৰপিছত এৰিয়া টুবি পাৰ্টিচনাইত আপুনি কিমান মাটি পাৰ্টিচন কৰিব বিচাৰে বতৰা কৰিব বিচাৰে সেই মাটিটো ইয়াত বহুৱাই দিব তাৰপিছত অলপ তলফালে আহিব চিলেক্ট পাটাদাৰ ইয়াত ক্লিক কৰি দিব আৰু পাট্টাদাৰৰ নামটো ইয়াৰ পৰা চিলেক্ট কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা ফৰ্ম খোল খাই আহিব ইয়াত যিকেইটা ফিল আপ হৈ আছে এনেকৈ ৰাখি দিব আৰু যিকেইটা ফিলাপ হৈ থকা নাই সেইকেইটা ফিল আপ কৰি দিব তাৰপিছত ছেভ এপ্লিকেণ্টত ক্লিক কৰি চেভ কৰি দিব ইয়াত চাওক এনেকৈ ছেভ হৈ যাব আৰু যদি এপ্লিকেণ্ট থাকে তেনেহ'লে এড মূৰত ক্লিক কৰি আপুনি এড কৰিব পাৰে তাৰপিছত তলত চাওক দিয়া হৈছে নেক্সট নেক্সটত ক্লিক কৰি দিব তাৰপিছত ডকুমেণ্ট আপলোড কৰিব লাগিব প্ৰথমতে আছে লেণ্ড ডিটেইলছ ইয়াত আপুনি লেণ্ড ডিটেইলছটো আপলোড কৰি দিব আগতীয়াকৈ স্কেন কৰি ৰাখি থ'ব তাৰপিছত ইয়াৰ পৰা এনেকৈ আপলোড কৰি দিম তাৰপিছত এনেকৈ জবানবন্দী কপি আৰু খাজনা ৰচিদখন আপলোড কৰি দিব তাৰপিছত এইটো বক্সত টিকচিন লগাই দিব আৰু নেক্সটত ক্লিক কৰি দিব যিকেইটা ফিল আপ কৰিছিল সকলোকেইটা ইয়াত শ্বু কৰিব অলপ তলফালে আহিব এইটো বক্সত টিকচিন লগাই দিব আৰু ফিনিছত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ পে'মেণ্ট কৰাৰ অপশ্যন আহিব পে'মেণ্টটো কৰি দিব এনেকুৱা ৰিচিপ্ট ওলাই আহিব আপোনাৰ এপ্লিকেশ্যন কমপ্লিট হৈ যাব আৰু ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে ইয়াৰ বাবে